নমস্কাৰ বন্ধু বান্ধৱীসকল প্ৰীতি হোম কিচেনৰ ফালৰ পৰা মই প্ৰীতি আজি আপোনালোকৰ বাবে আইচক্ৰীমৰ এটা বহুতেই ধুনীয়া ৰেচিপি লৈ আহিছোঁ। গৰম যিহেতু আহিলে আৰু গৰম আহাৰ লগে লগে ঠাণ্ডা ঠাণ্ডা আইচক্ৰীম খাবলৈ কাৰণো মন নাযায় বাৰু। মোৰ হ'লে বহুতেই মন যায়। আপোনালোক কোনে কোনে বনাই খাই মোক জনাবচোন। কিন্তু যেতিয়া আইচক্ৰীমটো খাবলৈ মন যায় তেতিয়া আইচক্ৰীমটো পোৱা নাযায়। বিশেষতে আমাৰ গাঁৱলীয়া পৰিৱেশৰ যিসকল আছে তেওঁলোকৰ মানে গাঁৱত ঘপককৈ আইচক্ৰীমটো পাবলৈ অকণমান টান হৈ যায়, নহয়নে বাৰু? তেতিয়া আপোনালোকে এই আইচক্ৰীমটো বনাই পেলাই খাব পাৰে ঘৰতে একেবাৰে সহজত। তেতিয়াহ'লে বলকচোন ভিডিঅ'টোৰ মাজলৈ। আজিৰ এই কুলফি আইচক্ৰীমটো বনাবৰ কাৰণে মই প্ৰথমতে এটা কেৰাহীটো অকণমান ডাঠ কেৰাহীয়ে ল'ব, পাতল কেৰাহী নল'ব। কেৰাহীটোত মই অকণমান পানী এড কৰি দিছোঁ। পানী দি পেলাই গোটেই কেৰাহীটোত ঘূৰাই ল'ম যাতে গাখীৰখিনি আমাৰ তলত লাগি নাযায়। তাৰপিছত মই আধা লিটাৰ গাখীৰ গৰম কৰি ল'ম। মই আজি এই আইচক্ৰীমটো আধা লিটাৰ গাখীৰ দিয়ে বনাইছোঁ। গাখীৰৰ পৰিমাণটো আপোনালোকে নিজৰ হিচাপ অনুসৰি ল'ব পাৰে আৰু গাখীৰখিনিও আপোনালোকে পেকেট গাখীৰো ল'ব পাৰে বা গৰুৰ গাখীৰো ল'ব পাৰে। মোৰ গাখীৰখিনি গৰুৰ গাখীৰে হয়। এতিয়া মই গাখীৰখিনি গৰম হোৱালৈকে মিলাই থাকিম আৰু হাই ফ্লেমতে গৰম কৰি ল'ম এবাৰ। তাৰপিছত যেতিয়া গাখীৰখিনি উতলিবলৈ লাগি যাব তেতিয়া গেছৰ ফ্লেমটো একেবাৰে ল' কৰি দিম। ল' ফ্লেমত এই গাখীৰখিনি গৰম কৰি থাকিব লাগিব যেতিয়ালৈকে গাখীৰখিনি আমাৰ অকণমান ডাঠ হৈ নাযায়। আনফালে মই এমুঠি কাজু লৈ লৈছোঁ। কাজুখিনিত মই যোনখিনি গাখীৰ গৰম কৰি থৈছিলোঁ নহয় তাৰ পৰা 2 চামুচ গাখীৰ এড কৰি দিম যাতে কাজুখিনি আমাৰ অকণমান কোমলি যায়। আৰু এইখিনি মই 10 মিনিটমানৰ কাৰণে এনেকৈ গৰম গাখীৰ দি এড কৰি পেলাই ঢাকি পেলাই থৈ দিম। তাৰপিছত আমি এইখিনি পেষ্ট বনাই ল'ব লাগিব। আজিৰ এই আইচক্ৰীমটো বনাবৰ কাৰণে মই ইয়াত কোনো কৰ্ণফ্লাৱাৰ বা মিল্ক পাউডাৰ একোৱেই ব্যৱহাৰ নকৰোঁ। খালি মই কাজু পেষ্ট দি পেলাই আজিৰ আইচক্ৰীমটো বনাম আৰু আপোনালোকে এবাৰ বনাই চাবচোন, বিৰাটেই টেষ্টি হয়। পাকঘৰত থকা 2-3টা বস্তু দি আপুনি আজিৰ এই আইচক্ৰীমটো বনাব পাৰে। কিন্তু আইচক্ৰীমটো যদিও কম বস্তু দি বনাইছে খাবলৈ হ'লে বিৰাটেই টেষ্টি। বাহিৰৰ পৰা কিনি অনা একদম দামী দামী আইচক্ৰীমটোৰ নিচিনাই হয়, তাতকৈ অলপ বেছি টেষ্টি বুলি ক'ব পাৰি আৰু এই আইচক্ৰীমটো। সেইখিনি 15-20 মিনিটমানৰ কাৰণে ল' ফ্লেমতে মিলাই উতলাই থাকিব লাগিব। গাখীৰখিনি যাতে অলপমান ডাঠ হৈ যায় আৰু লৰাই এইটো কাৰণেই থাকিব লাগিব। ইয়াৰ কিনাৰত যে এয়া দেখিছে নহয় গাখীৰৰ সৰখিনি যে লাগি গৈছে, সেই সৰখিনি মাজলৈ দি থাকিব। তেতিয়া কি হ'ব মানে গাখীৰখিনি অকণ সোনকালে ডাঠ হৈ যাব। আনফালে মই কাজুখিনিও পেষ্ট বনাই ল'লোঁ, একদম মিহিকৈ পেষ্ট বনাইছোঁ। বনাই পেলাই মই এইখিনি এড কৰি দিম। এতিয়া মিলাই দিম আৰু মিলাওঁতে অকণমান যদি গোটা গুটিও থাকি যায় তেতিয়াহ'লে এইটোও চিন্তা কৰিব নালাগে, কাৰণ আমি এইটো পিছত মিক্সাৰ জাৰত পিচিমেই। কাজুৰ পেষ্টটো এড কৰি পেলাই খালি মিলাই থাকিব একেৰাহে, নহ'লে কাজুখিনি তলত লাগি যাব পাৰে কেৰাহীটোত। আৰু এইটো কাৰণে মই কৈছোঁ যে কেৰাহীটো অকণমান ডাঠ কেৰাহী ল'ব, পাতল নল'ব। পাৰিলে আইৰণৰ কেৰাহী ল'ব, আইৰণৰ কেৰাহীটোত তেতিয়া মানে বেছিয়ে ভাল হয়। আৰু এয়া চাওকচোন, মোৰ দেখিছেনে কিমান ধুনীয়াকৈ গাখীৰখিনি ডাঠ হৈ গ'ল কাজু পেষ্টটো এড কৰাৰ পিছত। কাজু পেষ্টটো এড কৰি পেলাই মই 2 মিনিটমানৰ কাৰণে লৰাই আছিলোঁ। সেইখিনি ডাঠ হৈ যোৱাৰ পিছত মই গেছৰ ফ্লেমটো অফ কৰি দিম আৰু ইয়াত মই আধা কাপ গুড় এড কৰি দিছোঁ। গুড়টো মই মিহিকৈ কাটি লৈছোঁ। আপোনালোকে মিঠাৰ পৰিমাণটো নিজৰ হিচাপ অনুসৰি এড কৰিব পাৰে বা গুড়ৰ জেগাত চেনিও এড কৰিব পাৰে। যদি চেনি এড কৰে তেতিয়াহ'লে গেছৰ ফ্লেমটো অন ৰাখি পেলাই চেনিখিনি এড কৰিব। মই গেছৰ ফ্লেমটো অফ কৰি পেলাই গুড় এড কৰিছোঁ আৰু এইখিনি মই মিলাই দিম এতিয়া। আৰু দেখিছেনে গুড়খিনি ভালদৰে মিহলি হৈও যোৱা নাই, কিন্তু কোনো কথা নাই। এইখিনি আমি অকণমান ঠাণ্ডা কৰি পেলাই মিক্সি জাৰত পিচিয়ে ল'ম। আইচক্ৰীমৰ পেষ্টটো ভালদৰে ঠাণ্ডা হৈ যোৱাৰ পিছত মই এটা মিক্সাৰ জাৰত ট্ৰান্সফাৰ কৰি ল'ম আৰু এইখিনি একদম ভালদৰে মিহিকৈ পিচি ল'ম যাতে ইয়াৰ ভিতৰত থকা কাজু টুকুৰাবোৰ আৰু যোনখিনি গুড় এড কৰিছোঁ গুড় সকলোবোৰ মিহলি হৈ যায় আৰু এইটো একদম পূৰা ক্ৰিমি নিচিনা লাগি যায়। ইয়াত মই 4-5টামান মুংফলি এড কৰিছোঁ। মুংফলি মানে যোনটো বাদাম হয় নহয়, আমাৰ ভাজা বাদামটো, মই বাকলিটো গুচাই পেলাই সেইটো এড কৰি দিছোঁ। অকণমান কাজু মিহিকৈ কাটি লৈছিলোঁ, কাজু পিস্তা সেইখিনিও মই এড কৰি দিছোঁ। ইয়াত অকণমান মুখত দানাকৈ আহিলে ভাল লাগে মোৰ। যদি আপোনালোকে বেয়া পায় তেতিয়াহ'লে এইটো স্কিপ কৰিব পাৰে। আৰু এয়া চাওক, মই গোটেইখিনি ভালদৰে পিচি ল'লোঁ। পিচি লোৱাৰ পিছত যোনখিনি ওপৰৰ পৰা মই কাজু এড কৰি দিছিলোঁ নহয়, সেই কাজুখিনি অকণ টুকুৰা হৈ আছে, সেইখিনি দি মানে মুখত আহিলে আইচক্ৰীমটো খাওঁতে ভাল লাগে আৰু আজিৰ এই আইচক্ৰীমটো জমাবৰ কাৰণে মই গিলাচ লৈ লৈছোঁ। গিলাচৰ সলনি আপোনালোকে আইচক্ৰীমৰ প্লেটতো জমাব পাৰে, কিন্তু মই আজি গিলাচতে জমাম। গিলাচত জমাবৰ কাৰণে মই গিলাচ দুটাত প্ৰথমতে মিহিকৈ কাটি লোৱা কাজু বাদাম পিস্তা এড কৰি দিছোঁ অকণমান। মই কাজু বাদাম পিস্তাৰ ফ্লেভাৰটো আহিলে অকণমান ভাল পাওঁ তাৰ কাৰণে। আৰু ইয়াত মই মানে আপোনাৰ গাখীৰৰ পৰিমাণটো যিমান আছে সেইটো হিচাপত আইচক্ৰীম এড কৰি দিব। আৰু মই আধা গিলাচকৈ এড কৰি দিছোঁ। মোৰ গাখীৰৰ পৰিমাণটো কম আছিলে কাৰণ মোৰ ঘৰত ইমান মানুহ নাছিলে খোৱা, সেইকাৰণে। আৰু আনফালে মই এখন আইচক্ৰীমৰ প্লেট লৈ লৈছোঁ। এইকেইটা সৰুকৈ এটা আইচক্ৰীমকেইটা হ'লে দেখি ভাল লাগে আৰু সেইটো কাৰণে মই এই প্লেটখনতো জমাই দিছোঁ।
এই আইচক্ৰীমকেইটাৰ ওপৰত মানে আইচ নাহিবৰ কাৰণে মানে পানীৰ যোনটো বৰফ হয় নহয় সেই বৰফটো নহ'বৰ কাৰণে মই এখন কাগজ লৈ লৈছোঁ কাগজখন নৰ্মেল কাগজে হয় এই কাগজখনৰ জেগাত আপোনালোকে ফল পেপাৰো ল'ব পাৰে বা বাটাৰ পেপাৰো ল'ব পাৰে বা যোনটো পলিথিন আহে নহয় সেইটোও ল'ব পাৰে মই প্ৰথমতে কাগজ লৈ লৈছিলোঁ কাগজখন মোৰ ফাটি গ'ল ফাটি যোৱা দেখি মই পিছত এনেকৈ এটা পলিথিনেই লৈ লৈছোঁ পলিথিনটো লৈ পেলাই ওপৰৰ পৰা ভালদৰে ঢাকি একদম টানকৈ ফিটিং কৰি লৈছোঁ তাৰপিছত ৰবৰ দি পেলাই এইকেইটা বান্ধি দিছোঁ মানে যাতে ইয়াৰ ভিতৰত হাৱা সোমাব নোৱাৰে আইচক্ৰীমটো ঢাকিবৰ কাৰণে আপোনাক কোনো স্পেচিয়েলি কাগজৰ বা বাটাৰ পেপাৰৰ প্ৰয়োজন নাই ঘৰত যি আছে কাগজ পলিথিন তেনেকেই আপুনি বান্ধি থ'ব পাৰে খালি ভিতৰলৈ হাৱা নোসোমোৱাকৈ ৰাখিব লাগে আৰু এয়া চাওক মোৰ আইচক্ৰীমকেইটা কভাৰ হৈ গ'ল এতিয়া মই এইকেইটা গোটেই ৰাতিটোৰ কাৰণে ফ্ৰিজত ছেট হ'বলৈ থৈ দিম ফ্ৰিজত নহয় ফ্ৰিজাৰত ছেট হ'বলৈ থৈ দিম আৰু পিছদিনা ৰাতিপুৱা মই উলিয়াই চাইছোঁ চাওকচোন মোৰ আইচক্ৰীমটো কিমান ধুনীয়াকৈ জামি গৈছে এতিয়া মই আইচক্ৰীমকেইটাৰ ওপৰত আইচক্ৰীমৰ মানে ষ্টিক এটা সোমোৱাই দিম একেবাৰে সহজতে সোমাই যায় কোমল হয় আৰু এই আইচক্ৰীমটো উলিয়াবৰ কাৰণে মই কি কৰিছোঁ জানেনে প্ৰথমতে এটা বাচনত পানী লৈ লৈছোঁ পানীত অকণমান সময়ৰ কাৰণে মানে 20-30 ছেকেণ্ডমানৰ কাৰণে গিলাচটো পানীত ঘূৰাই দিছোঁ আৰু চাৰিওফালে গিলাচৰ কিনাৰত যোনখিনি বগা বগা আইচ লাগি আছে নহয় সেই আইচখিনি মেল্ট হৈ যোৱাৰ পিছত তাৰপিছত হাতে দি পেলাই মই পূৰা ধুনীয়াকৈ ঘূৰাই দিছোঁ যাতে অকণমান গৰমৰ ভাৱটো আহি যায় আইচক্ৰীম উলিয়াব যিসকলে অকণ ভয় কৰে মানে কি জিমোৱাৰ পিছত এনেকুৱা লাগে ন আইচক্ৰীমটো ওলাবনে নোলায় গিলাচৰ পৰা তেওঁলোকক কৈছোঁ এনেকৈ হাতে অকণমান গৰমৰ ভাৱটো দি দিব একেবাৰে সহজতে ওলাই আহিব ইমান ধুনীয়াকৈ ওলাই আহিছে আইচক্ৰীমটো দেখিছেনে এতিয়া মই সিটো গিলাচতো উলিয়াই দেখাই দিছোঁ প্ৰথমতে পানীত অকণমান সময় থৈ দিব মানে 10-20 ছেকেণ্ডমান থৈ দিলেও হয় বা তাতকৈ বেছি থ'লেও কোনো কথা নাই তাৰপিছত দুইখন হাতে গিলাচটোত গৰমৰ ভাৱটো অকণমান দি দিব আৰু যোনটো ষ্টিক সোমোৱাই দিছে নহয় সেই ষ্টিকটো দি ঘূৰাই দিব একেবাৰে ধুনীয়াকৈ ওলাই আহিছে দেখিছেনে কিমান ধুনীয়াকৈ ওলাই আহিছে মোৰ দুইটা আইচক্ৰীমেই ইমান ধুনীয়াকৈ ওলাই আহিছে এই আইচক্ৰীম দুটা চাওকচোন কিমান ধুনীয়া ক্ৰীমি হয় কিন্তু মাৰ্কেটত কিনিবলৈ গ'লে বহুত টকা লৈ লয় আৰু আমি আজি ঘৰত একেবাৰে আধা লিটাৰ গাখীৰ দি পেলাই বনালোঁ কিমাননো খৰচা হৈছিলে একেবাৰে কম খৰচত ঘৰত আজি এই আইচক্ৰীমটো বনাই ল'লোঁ এবাৰ এই ৰেচিপিটো ট্ৰাই কৰি চাবচোন বহুতেই ধুনীয়া হয় আৰু একেবাৰে সহজ হয় বনাবলৈ আৰু মই এইটো কাটিও দেখাই দিছোঁ কিমান সহজতে কাটা যায় আৰু এইটো খাবলৈ বিৰাটেই টেষ্টি হয় এবাৰ এই ৰেচিপিটো ঘৰত ট্ৰাই কৰি চাব ভিডিঅ'ত দেখাৰ প্ৰতিটো ষ্টেপ ফ'ল' কৰিলে আপোনাৰ আইচক্ৰীমটো এবাৰতে বহুত ধুনীয়া আইচক্ৰীম আপুনি ঘৰতে বনাই ল'ব পাৰিব আৰু এবাৰ যদি এই আইচক্ৰীমটো ঘৰত বনাই লয় নহয় পিছত আপুনি মাৰ্কেটৰ পৰা কিনি কেতিয়াও নানে আপুনি যদি ঘৰত এবাৰ এই আইচক্ৰীমটো ট্ৰাই কৰে নহয় পিছত আহি পেলাই মোক কমেণ্টত ক'বহি ইমান ধুনীয়া আইচক্ৰীমৰ ৰেচিপি এটা দিলে বুলি কিন্তু সঁচাকৈ এবাৰ ট্ৰাই কৰি চাব ঘৰত বহুত বেছি ধুনীয়া হয় আৰু বনাবলৈও একেবাৰে সহজ আপোনালোকক আজিৰ এই ৰেচিপিটো কেনেকুৱা লাগিছে যদি ভাল লাগিছে ভিডিঅ'টো লাইক কৰি দিব শ্বেয়াৰ কৰি দিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব লগতে বেল আইকনটো প্ৰেছ কৰি দিব এনেকুৱা ভিডিঅ'বোৰ আগলৈও পাই থাকিবৰ কাৰণে বজাৰত কিনিবলৈ পোৱা দামী আইচক্ৰীমটো ঘৰত যেতিয়া একেবাৰে কম খৰচত বনাব পাৰে কিমান যে ভাল লাগে আৰু ল'ৰা ছোৱালীও মন ভৰি খাব পাৰে নহয়নে বাৰু এই ৰেচিপিটো এবাৰ ট্ৰাই কৰি চাব আৰু কেনেকুৱা হৈছে মোক জনাব